আমার যোৱাকালি যি কেন্দ্রীয় নির্বাচনী সমিতির বৈঠক বৈঠক অনুষ্ঠিত হল, আর আমার অসমৰ যিজন চেয়ারম্যান কেপি রানা ডাঙরিয়ায় অসমৰ বিভিন্ন সমষ্টির বাবে প্রস্তাবসমূহ করিলে, প্রস্তাবসমূহ যোৱাকালি আলোচনার পিছত গৃহীত হৈছে। দুটামান সমষ্টির ক্ষেত্রত এতিয়াও চূড়ান্ত সিদ্ধান্ত হোৱা নাই, আৰু সেই গতিকে গোটেইখিনি একেলগে কৰিবলৈ আমাৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিং ডাঙৰীয়াই দুদিন সময় লৈছে আৰু কিছু পৰামৰ্শৰ বাবে, আৰু তাৰপিছত একেলগে চূড়ান্ত তালিকা প্ৰকাশ পাব। হৈছে এতিয়া, হোৱাটোতো হৈছে, আপুনি দেখিছে সুধিছে, সেইকাৰণে মই হয় বুলি দিম, মইনো মিছা কথা কিয় কওঁ, ৰাতিপুৱাই হৈছে হৈছে সবৰে সুবিধা হ'লে। তেতিয়া ধৰক যদি কোনোবাই 30 দিন কেম্পেইন কৰিম বুলি ভাবিছিল, 40 দিন পাৰিলে হয়, 40 দিনটোৱে 50 দিন পাৰিলে হয়, ছমাহ আগত হোৱালে 180 দিন পাৰিলে হয়, পলম হৈছে। মই আবেদনে কৰা নাই, আপোনাক কোনে ক'লে সেইটো কথা, মইতো নাজানো, আৰু দলে যদি কয় খেলিম, কিন্তু মইতো আবেদনে কৰা নাই প্ৰথম কথা। মোক আমাৰ দলততো এনেকুৱা নেতাৰ অভাৱ হোৱা নাই যে একেকেইজনে এইটোও কৰিব লাগিব সেইটোও কৰিব লাগিব, আমিতো ওৱান মেন শ্ব' নকৰোঁ, আমাৰ নেতা বহুত আছে, সেই গতিকে মই ভবা নাই মোক খেলিবলৈ ক'ব, আৰু মোৰ ইচ্ছা থকা হ'লে মই আবেদন কৰিলোঁ হয়। সেই গতিকে এনেকুৱা যে চব লৈ গ'ল বিজেপিয়ে ৱাশ্বিং মেচিনত ভৰাবলৈ, একেটা কাপোৰকে ৰাতিপুৱাও পিন্ধিব লাগিব গধূলিও পিন্ধিব লাগিব, এনেকুৱাতো হোৱা নাই। মই নাজানো সেইটো, তেখেত আহিব, আজি আহিনে কেতিয়া নাজানো, তেখেতকে সুধি ল'ব। ভূপেন বৰাক খেলিব পাৰে নেকি ইলেকশ্যন? মই নাজানো, আপুনি বিচাৰে নে? মই যদি তেওঁৰ ইচ্ছা আছে নিশ্চয় মই সমৰ্থন কৰিম, আৰু মইতো তেখেতে মোক আগত তেওঁৰ ইচ্ছাটো কোৱাই নাই, মই নাজানো। মোক দলে জোৰৰ পৰা খেলিব দিয়ে, তোৰ পৰা খেলি দিম, হ'ল কি অকল যোৰহাট, মই ইমান ভয়াতো নহয় নহয়। কিন্তু মদুত বড়োলৈ আৰু গৌৰৱগগৈ সমষ্টিক লৈ অকণমান সংঘাত হৈ থকা দেখিবলৈ পোৱা গৈছে, আলোচনা বিলোচনা হৈ আছে সংবাদ মাধ্যমতো। মই আপোনাক ক'লোৱেই যে দুটামান ছিটত কিছু সিদ্ধান্তৰ কাৰণে অলপ সময় লাগিছে, সেইকেইটা যেতিয়া হৈ যাব 14টাৰে এটা লুৰিণজ্যোতি ডাঙৰীয়া ডিব্ৰুগড় খেলাটো বাদ দি বাকী চবতে কৰা কথা আছে। কিন্তু আপোনালোকৰ মিত্ৰ যিটো আছিল মানে সেইটো মিত্ৰ বৰপেটাটো চিপিএমক দিয়াৰ কথা, মই সেইটো ক্ষেত্ৰত মই ইয়াৰ পৰা যোৱাৰ আগদিনাখন কৈছিলোঁ যে তেওঁলোকৰ লগত আমাৰ এটা হাইকমাণ্ড আছে, হাইকমাণ্ডৰ 5জনীয়া কমিটিয়ে পৰামৰ্শ কৰিব, যদি এৰি দিব লগা হয় নিশ্চিতভাৱে এৰি দিব। কাখনটো আমি বিৰোধিতা কৰি আছোঁ, মই সুপ্ৰীম কোৰ্টত গোচৰ দিয়া আছে, সেই সময়ত গোচৰত সঁহাৰি নজনালে, সেই গতিকে পুনৰ গোচৰ দিম, আৰু আজি বোধ কৰোঁ আমাৰ হৰ্তাল দিছে, সেইকাৰণে মই আশা কৰোঁ আপোনালোকৰ যোগেৰে সকলোকে হৰ্তালৰ প্ৰতি সঁহাৰি জনাবলৈ অসমীয়া মানুহে আহ্বান জনাব। বাংলাদেশৰ পৰা 1 কোটি 2 কোটি মানুহ আহক বা নাহক, সকলোৰে নিজৰ মাতৃভাষাৰ প্ৰেম আছে, গতিকে বঙালী ভাষাটোৰ বঙালী ভাষীসকলৰ মাতৃভাষাৰ প্ৰেম আছে। ভাৰতবৰ্ষৰ ৰাজ্যসমূহ যেতিয়া গঠন হয় ভাষাৰ ভিত্তিত হয়, আজি যদি অসমীয়া ভাষাটো অসমতে দুৰ্বল হৈ যায় তেতিয়াহ'লে আপোনালোকে আমি অসমৰ বাসিন্দা বুলি ক'ব নোৱাৰিম, সেই গতিকে কথাটো সকলোৱে যাতে গম্ভীৰভাৱে লয়। অসমীয়া যায় যদি হোৱা অসমীয়া এনেকুৱা কিবা যে শ্লোগান আছে, তেনেকুৱা শ্লোগানটো আওৰাই আওৰাই এই কথাটো ক'ব লাগে যে মাতৃভাষাটো ৰক্ষাৰ স্বাৰ্থত আমি কাহ আনিব নালাগে। কাহ আহিলে মানে যিটো ধৰক অন্য জেগাৰো বঙালী সম্প্ৰদায়ৰ লোকসকলে অসম চুক্তিৰ বাহিৰৰ যিসকল তেওঁলোকো আহিব। ইয়াত এনেকুৱা কথা লিখা নাই যিখন কালি ঘোষণা কৰিলে যে ধৰ্মীয়ভাৱে খেদাখেদি হ'লে, ধৰ্মীয়ভাৱে মাৰপিট কৰিলে ইয়ালৈ আহিব। তাক ক'ৰবাত যদি কিবা কাৰণত অসমলৈ গুচি আহিব বিচাৰে, তেওঁলোকে অসম ভাৰতবৰ্ষত নাগৰিকত্ব পাই যাব, চোৰাংকৈ আহিলেও পাব, লিগেলি আহিলেও পাব, ইলিগেলি আহিলেও পাব, একেবাৰে জঘন্য এখন সংবিধান বিৰোধী আইন। এইখন মই আশা কৰিম সুপ্ৰীম কোৰ্টত যেতিয়া শুনানি হ'ব বাতিল হ'ব, কিন্তু তাৰ আগতে আমি নিজেও মানে কি কয় বাচি খাবা জাগি হোৱা বুলি অসমীয়াত এটা ডাকৰ বচন আছে, সেই গতিকে আমিও অলপ সাৱধান হৈ থাকিব লাগে যাতে কাৰ নামত আমাৰ অসমখনক ধ্বংস কৰিব নোৱাৰে।